ট্ৰেণ্ডিবুলছন ডালাছ চেনেলত আপোনাক সকলোকে স্বাগতম জনাইছোঁ। ভিডিঅ'টোত আমি আপোনালোকৰ মাজলৈকে কেইটামান লং টাৰ্ম ইনভেষ্টমেণ্ট কোম্পানী লৈ আহিছোঁ। এই ভিডিঅ'টোত যিকেইটা কোম্পানী আমি আপোনালোকৰ মাজলৈকে আনিছোঁ, সেইকেইটা কোম্পানীত আপোনালোকে 6 মান্থ নাইবা তাতকৈ বেছি 1 year 5 years বা তাতকৈ বেছি যদি আপোনালোকে লং টাৰ্ম ইনভেষ্টমেণ্ট কৰিব বিচাৰিছে, তেতিয়াহ'লে আপোনাৰ পোৰ্টফলিঅ'ত এনেকুৱা ষ্ট্ৰং ফাণ্ডামেণ্টেল থকা কোম্পানী, এতিয়া অলমষ্ট ছাপৰ্ট জোনত থকা, বাইং জোনত থকা যিবোৰ কোম্পানী, সেইবোৰ নিশ্চয় আপোনালোকে এড কৰিলে লং টাৰ্মত উপকৃত হ'ব। আশা কৰিছোঁ ভিডিঅ'টো শেষলৈকে চাব, আৰু যিসকলে আমাৰ চেনেল প্ৰথম চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নিজৰ বন্ধুবৰ্গত শ্বেয়াৰ কৰিব, লগতে লাইক আৰু কমেণ্ট কৰি আমাক জনাব। প্ৰথম কোম্পানীটো হ'ল SRF, আৰু এই কোম্পানীটো এটা কেমিকেল কোম্পানী। এইটোৱেই ইণ্ডিয়ান মাৰ্কেটত এনেকুৱা কোম্পানী যিটো কোম্পানীয়ে আজিলৈকে সকলোতকৈ বেছি প্ৰফিট ইনভেষ্টৰক দিছে, আৰু ফিউচাৰতো এই কোম্পানীটোৰ গ্ৰ'থ আমি দেখা পাইছোঁ। এতিয়া 2300ৰ ওচৰে পাজৰে ট্ৰেড হৈ আছে। এটা ষ্ট্ৰং ছাপৰ্ট 2250 পিছত আছে। এই ছাপৰ্ট জোনত যদি আপোনালোকে এটা কেমিকেল ছেক্টৰৰ হাই গ্ৰ'থ থকা কোম্পানী কিনিব বিচাৰিছে, তেতিয়াহ'লে SRF এই কোম্পানীটো চাব পাৰে। কোম্পানীটোৰ যদি আমি ফাণ্ডামেণ্টেল চাবলৈ যাওঁ, এটা লাৰ্জ কেপ কেমিকেল কোম্পানী 69,000 crore, আৰু ROE 23%, ইণ্ডাষ্ট্ৰী P15 আৰু P ৰেচিঅ' 32, অলমষ্ট ডাবল ইণ্ডাষ্ট্ৰী Pতকৈ। যিহেতু হাই গ্ৰ'থ থকা কোম্পানী, গতিকে P ৰেচিঅ' প্ৰিমিয়াম ভেলুত আছে, তাক লৈ আপোনালোকে বেছি চিন্তিত হ'ব নালাগে। ডেট টু ইকুইটি অকণমান আছে 0.43, এইটো আপোনালোকে নেগলেক্ট কৰিব পাৰে। আৰু EPS 72 মানে 73 বুলিয়ে ক'ব পাৰি। ডিভিডেণ্ড ইল্ড অকণমান আছে 0.31, আৰু বুক ভেলু 348। গতিকে SRF আপোনাৰ পোৰ্টফলিঅ'ৰ আজিৰ প্ৰথম কোম্পানী। নেক্সট কোম্পানীটো যদি আমি ক'বলৈ যাওঁ, ক্লিন চায়েন্স, আন এটা কেমিকেল ছেক্টৰৰ কোম্পানী, হাই গ্ৰ'থ কোম্পানী। এতিয়া 1384 ৰুপিছত ট্ৰেড হৈ আছে। 1336 ৰুপিছ মানত যদি এই কোম্পানীটো পায়, আপোনালোকে লং টাৰ্মৰ কাৰণে ক্লিন চায়েন্স এণ্ড টেকন'লজি কোম্পানীটো চাব পাৰে। আপোনাৰ পোৰ্টফলিঅ'ত এনেকুৱা কোম্পানী থকাটো অত্যন্ত প্ৰয়োজনীয় যদি আপুনি হাই গ্ৰ'থ পোৰ্টফলিঅ' বনাব বিচাৰে। যদি ফাণ্ডামেণ্টেল চাওঁ, এই কোম্পানীটোৰ মাৰ্কেট কেপ 14,000 crore, আৰু ROE 33, P ৰেচিঅ' অলমষ্ট 50, ইণ্ডাষ্ট্ৰী P15, গতিকে এইটো প্ৰিমিয়াম ভেলুত আছে। যিহেতু হাই গ্ৰ'থ, আপোনালোকে হাই গ্ৰ'থ কোম্পানী কমত নাপায়। যিহেতু মাৰ্কেটত ডিমাণ্ড আছে, গতিকে মাৰ্কেটত ইয়াৰ প্ৰাইচ মানে ইয়াৰ পিও বেছি। গতিকে আশা কৰিছোঁ ক্লিন চায়েন্স আপোনালোকে আপোনাৰ পোৰ্টফলিঅ'ত এড কৰিবলৈকে ষ্টাডি কৰিব। আমি কোনো কোম্পানী আপোনালোকক ৰিকমেণ্ড কৰিব নোৱাৰোঁ, অনলি আপোনালোকক ষ্টাডি পাৰপাছৰ কাৰণে, নলেজৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ। গতিকে সেই হিচাপে আপোনালোকে চাব। নেক্সট কোম্পানী এটা বেংকিং ছেক্টৰৰ কোম্পানী, কোটাক মহিন্দ্ৰা বেংক। 1844 ৰুপিছত ট্ৰেড হৈ আছে। আপোনালোকে যদি 1800 ৰুপিছত এই কোম্পানীটো পায়, বা এই প্ৰাইজত পালেও আপোনালোকে ল'ব পাৰে, কাৰণ ডিছকাউণ্ট প্ৰাইজত আছে। এই কোম্পানীটোৰ ফাণ্ডামেণ্টেল যদি চাবলৈ যাওঁ, এটা লাৰ্জ কেপ বেংকিং ছেক্টৰৰ কোম্পানী কোটাক মহিন্দ্ৰা, আৰু P ৰেচিঅ' 24, ইণ্ডাষ্ট্ৰী P8, ROE 14.25। বেংক ছেক্টৰৰ ROE বৰ বেছি নাথাকে, গতিকে 14 ছাফিচিয়েণ্ট। গতিকে এটা ভাল বেংকিং ছেক্টৰৰ কোম্পানী। EPS 75।
গতিকে কটক মহিন্দ্ৰা আপোনালোকে আপোনাৰ পোৰ্টফলিঅ'ত এড কৰিবলৈকে ষ্টাডি কৰিব পাৰে। নেক্সট কোম্পানী হেপিয়েষ্ট মাইণ্ড, এটা IT চেক্টৰৰ হাই গ্ৰোথ কোম্পানী। হেপিয়েষ্ট মাইণ্ডে AI যিটো এতিয়া প্ৰচলন চলি আছে তাৰ ওপৰতো কাম কৰি আছে, গতিকে লং টাৰ্মত হয়তো এই কোম্পানীটোৰ ফিউচাৰ আছে। আৰু আপোনালোকে 950 ৰুপিছৰ ওচৰে পাজৰে পালে হেপিয়েষ্ট মাইণ্ড লং টাৰ্মৰ কাৰণে চাব পাৰে। ফাণ্ডামেণ্টেলি ষ্ট্ৰং, মাৰ্কেট কেপ 13,000 crore, পি প্ৰিমিয়াম ভেলুত আছে 59, অলমষ্ট 60 বুলি ক'ব পাৰি। ইণ্ডাষ্ট্ৰি পি 27। বাকী IT কোম্পানী মিড কেপ কোম্পানীতকৈ হেপিয়েষ্ট মাইণ্ডৰ ভেলুৱেশ্যন অকণমান বেছি আছে, যিহেতু ফিউচাৰ ডিমাণ্ড থকা যেন লাগিছে আৰু সেইকাৰণে মাৰ্কেটত ইয়াৰ পি ভেলু বেছি হৈ আছে। গতিকে আপোনালোকে ROE 30% দিয়া এটা IT মিড কেপ কোম্পানী যদি আপোনাৰ লং টাৰ্ম পোৰ্টফলিঅ'ত কৰিব বিচাৰে তেতিয়াহ'লে হেপিয়েষ্ট মাইণ্ড ষ্টাডি কৰিব পাৰে। নেক্সট কোম্পানী কেম্পছ, এটা মিউচুৱেল ফাণ্ড ছেক্টৰৰ কোম্পানী। এই কোম্পানীটো এতিয়া ডিছকাউণ্ট প্ৰাইজতে আছে, 2136 ৰুপিছত ট্ৰেড হৈ আছে। 2000 পৰা 2100 ভিতৰত যদি আপোনালোকে এই কোম্পানীটো এড কৰিব বিচাৰে কৰিব পাৰে। ফাণ্ডামেণ্টেলি ষ্ট্ৰং কোম্পানী, 10,000 crore মাৰ্কেট কেপ, ROE 39, ROE ভাল, পি 37 আৰু ডিভিডেণ্ডটো অকণমান দিয়ে, EPS 57। গতিকে এই কোম্পানীটো আপোনালোকে ষ্টাডি কৰিব পাৰে। নেক্সট এটা ফুড ছেক্টৰৰ কোম্পানী জুবিলিয়াণ্ট ফুড ৱৰ্কছ। এই কোম্পানীটো ডিছকাউণ্ট প্ৰাইজত আছে, 493 ৰুপিছত ট্ৰেড হৈ আছে। 500ৰ তলত আপোনালোকে এই কোম্পানীটো লং টাৰ্মৰ কাৰণে চাব পাৰে। 500ৰ পৰা হয়তো কোম্পানীটো ৰিভাৰ্চ কৰিলে, যিহেতু 650ৰ পৰা ডিছকাউণ্টত এতিয়া 500ৰ ওচৰে পাজৰে আছে, গতিকে জুবিলিয়াণ্ট ফুড ৱৰ্কছ আপোনালোকে চাব পাৰে। 32,000 crore মাৰ্কেট কেপ এটা ফুড ছেক্টৰৰ কোম্পানী, ROE 17। পি কিন্তু প্ৰিমিয়াম প্ৰাইজত আছে 90, ইণ্ডাষ্ট্ৰি পি 34, EPS 5 আৰু ডিভিডেণ্ড 0.25। যিকেইটা কোম্পানী আমি ইয়াত ডিছকাছ কৰিছোঁ গোটেইকেইটা গ্ৰ'থ কোম্পানী, সেইকাৰণে আপোনালোকে পি ৰেচিঅ' বেছি পাইছে। ভেলু ইনভেষ্টৰে এনেকুৱা কোম্পানীত ইনভেষ্ট নকৰিব। যদি আপোনালোকে আপ ডাউন বেয়াৰ কৰিব নোৱাৰে তেতিয়াহ'লে গ্ৰ'থ কোম্পানীত আপোনালোকে বাই কৰিলেও হয়তো হোল্ড কৰিব নোৱাৰিব লং টাৰ্মত, কাৰণ কেতিয়াবা গ্ৰ'থ কোম্পানী হেভি ডিছকাউণ্টলৈকে যাব পাৰে আৰু তেতিয়া আপোনাৰ ভয় হ'ব। গতিকে ভেলু ইনভেষ্টমেণ্টৰ যিসকল আছে তেখেতসকলে এই ভিডিঅ'টোত হয়তো উপকৃত নহ'ব, কাৰণ তেখেতসকলক পি কম লাগে। বাট এই ভিডিঅ'টোত আমি যিকেইটা কোম্পানী ডিছকাছ কৰিছোঁ অলমষ্ট গোটেইকেইটা কোম্পানীৰ পি প্ৰিমিয়াম ভেলুত আছে আৰু প্ৰিমিয়াম ভেলুতেই থাকিব, কাৰণ মাৰ্কেটত এই কোম্পানীকেইটাৰ ডিমাণ্ড আছে আৰু গ্ৰ'থ আছে। নেক্সট কেম্পাছ এক্টিভৱেৰ, আন এটা কোম্পানী যিকেইটা কোম্পানী গ্ৰ'থ ভাল, এতিয়া 315 ৰুপিছত ট্ৰেড হৈ আছে। 300ৰ ওচৰত বা এই প্ৰাইজতো আপোনালোকে কেম্পাছ এক্টিভৱেৰ বাই কৰিব পাৰে। ফাণ্ডামেণ্টেলি যদি চাওঁ 9,000 crore এটা মাৰ্কেট কেপৰ কোম্পানী, ROE 23, পি ৰেচিঅ' 81, ইণ্ডাষ্ট্ৰি পি 26, এগেইন পি প্ৰিমিয়াম ভেলুত আছে। গতিকে এই কোম্পানীটো আপোনালোকে ষ্টাডি কৰিব পাৰে আৰু যদি ভাল পায় লং টাৰ্ম ইনভেষ্টমেণ্ট কৰিব পাৰে। নেক্সট আন এটা কোম্পানী ইজ মাই ট্ৰিপ। এই কোম্পানীটো যদি আপোনালোকে 40 ৰুপিছত পায় বা যিটো ভেলু এতিয়া ট্ৰেড হৈ আছে 42 ৰুপিজ, ইয়াতো আপোনালোকে বাই কৰিব পাৰে। ছামাৰ যিটো ব্ৰেক আহি আছে, এই ছামাৰ ব্ৰেকত নিশ্চয় মানুহে ফুৰিবলৈ যাব আৰু এই কোম্পানীটো যিহেতু টিকেটিং বা হোটেল বিজনেছৰ লগত ৰিলেটেড, গতিকে অহা 6 মান্থত এই কোম্পানীটো এই প্ৰাইজৰ পৰা ওপৰলৈকে গ'লে কিন্তু হয়তো পিছলৈকে এই প্ৰাইজত আপোনালোকে নাপাব পাৰে। শ্বৰ্ট টাৰ্ম বা লং টাৰ্ম যিকোনো কাৰণে আপুনি এই কোম্পানীটো কিনিব পাৰে। লং টাৰ্ম কিন্তু 70 ৰুপিছৰ ওচৰলৈকে যোৱাৰ পিছতহে হয়তো আমি নতুন হাই দেখা পাম। প্ৰথমতে কেইদিনমান হয়তো 40ৰ পৰা 50, তাৰপিছত 50ৰ পৰা 60 ৰুপিছত টাইম ল'ব, তাৰপিছত নিশ্চয় 70 ক্ৰছ কৰিলে কোম্পানীটোত লং টাৰ্ম গ্ৰ'থ পাব। যদি ফাণ্ডামেণ্টেল চাব যাওঁ 7,000 crore ৰুপিছৰ এটা
ট্ৰেভেলিং ছেক্টৰৰ কোম্পানী আৰু এই 44 পি আকৌ ইয়াৰো বেছি 53 ইণ্ডাষ্ট্ৰি পি 34 গতিকে এই কোম্পানীটো ফাণ্ডামেণ্টেলি ষ্ট্ৰং কোম্পানী গতিকে এই ভিডিঅ'টো যিকেইটা কোম্পানী আপোনাক ক'লোঁ গোটেইকেইটা গ্ৰোথ কোম্পানী আপোনালোকে যদি গ্ৰোথ কোম্পানী বিচাৰিছে আৰু ছাপৰ্টত আপোনালোকে কিনিব বিচাৰিছে তেতিয়াহ'লে এইকেইটা ষ্টাডি কৰিলে নিশ্চয় আপোনালোকৰ পচন্দ হ'ব আৰু লং টাৰ্মত নিশ্চয় আপোনালোকে প্ৰফিট পাব গতিকে আশা কৰিছোঁ ভিডিঅ'টো চাই উপকৃত হৈছে মানুহে আমাৰ ভিডিঅ' চাই কিন্তু ভাল পালেও লাইক কৰিব নিবিচাৰে কিয় নাজানো যদি আপুনিও ভিডিঅ' চাই ভাল পাইছে তেতিয়াহ'লে নিশ্চয় আমাক উৎসাহিত কৰিবলৈকে লাইক কৰিব নাইবা আপোনাৰ বন্ধুবৰ্গলৈকে শ্বেয়াৰ কৰিব যিহেতু তেখেতসকলেও ষ্টক মাৰ্কেটৰ বিষয়ে জানিব বিচাৰে আৰু তেখেতসকলেও ভাল কোম্পানীত ইনভেষ্ট কৰিব বিচাৰে এই ভিডিঅ'টো তেখেতসকলে পালে নিশ্চয় উপকৃত হ'ব গতিকে আশা কৰিছোঁ তেখেতসকলক আপোনালোকে শ্বেয়াৰ কৰিব আৰু লগতে লাইক আৰু কমেণ্ট কৰি আমাক জনাব তেতিয়াও আমাৰ ভাল লাগে আৰু আমি আগলৈকে আপোনালোকক এনেকুৱা ভিডিঅ' দিবলৈকে উৎসাহিত হ'ম আজিলৈ এৰিছোঁ ধন্যবাদ